কয়লা সিন্ডিকেটৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ে কঠোৰ স্থিতি গ্ৰহণ কৰাৰ মাজতে মহানগৰী বেলতলাত খুদ অসম চৰকাৰৰ আৰক্ষীৰ ছত্ৰছায়াতে সিন্ডিকেট চক্ৰ অক্ৰিয় হৈ উঠাৰ কথা পোহৰলৈ আহিছে। এই কাৰ্যত মহানগৰীৰ জ্যেষ্ঠ আৰক্ষী অধীক্ষক আনন্দ প্ৰকাশ তিৱাৰী, দিছপুৰ সংমণ্ডলৰ DSP সুপ্ৰদীপ লাল বৰুৱা, বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া যুগকান্ত বৰা আৰু যোৰাবাৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মলয় আচাৰ্য জড়িত থকাৰ তথ্য প্ৰকাশ পাইছে। এই বিস্ফোৰক তথ্য আজি গুৱাহাটী প্ৰেছ ক্লাবত শ্ৰী দুলাল বৰাদেৱে অভিযোগ দাঙি ধৰি সাংবাদিকসকলৰ আগত কয় যে এইসমূহ ভণ্ডামিত জড়িত থকাৰ বাবে হয়তো বশিষ্ঠ থানাত বহুত গোচৰ তদন্ত নোহোৱাকৈ পৰি থাকে। সেই সন্দৰ্ভত বৰাই বাৰম্বাৰ অভিযোগ দিয়াৰ পিছতো মহানগৰ আৰক্ষীয়ে যুগ বৰাৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰে, যাৰ গোপন ৰহস্য ইতিমধ্যে ফাঁদি লৈছে। ভিজিলেন্স তদন্ত নিৰপেক্ষ হোৱাৰ স্বাৰ্থত DGPয়ে অতি শীঘ্ৰে আনন্দ প্ৰকাশ তিৱাৰী, যুগ বৰা আৰু যোৰাবাটৰ আইচিক চাকৰিৰ পৰা নিলম্বন কৰিব লাগে, নতুবা মহানগৰৰ বাহিৰলৈ বদলি কৰিব লাগে। এই অভিযোগৰ ওপৰত নিৰ্ভৰ কৰি দুৰ্নীতি নিবাৰক শাখাৰ তদন্তকাৰী বিষয়াই সকলো কথা তন্ন তন্নকৈ পৰীক্ষা কৰি গম পালে যে বৰাদেৱৰ অভিযোগ সত্য আছিল। তাৰ পৰিপ্ৰেক্ষিততেই 12 নৱেম্বৰ 2016 তাৰিখে তদন্তকাৰী বিষয়া আৰু অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধানে চৰকাৰক দিয়া তদন্তৰ প্ৰতিবেদনত উল্লেখ কৰিছে যে উক্ত পুলিচ বিষয়াকেইজনক অতি শীঘ্ৰে নিলম্বন কৰাৰ লগতে কয়লা মাফিয়া প্ৰদীপ গুপ্তা, বিনোদ আগৰৱালা আৰু অন্যান্য 6জন ব্যক্তিৰ ওপৰত অপৰাধমূলক গোচৰ ৰুজু কৰাৰ বাবে আহ্বান জনাইছে। এতিয়া প্ৰশ্ন হয়, 12 তাৰিখৰ পৰা আজিলৈকে চৰকাৰে তেওঁলোকৰ ওপৰত কোনো স্থিতি লোৱা নাই কিয়? এই বিষয়ত তেওঁ আইনৰ দ্বাৰস্থ হ'ব বুলি সাংবাদিকক জনাই কয়, হাইকোৰ্টে কয়লা চিণ্ডিকেটৰ হেৰি বন্ধ কৰি থোৱাৰ পিছত কেনেকৈ মানে SSP আনন্দ প্ৰকাশ তিৱাৰী, দিছপুৰৰ DSP সুপ্ৰদীপ লাল বৰুৱা আৰু বশিষ্ঠৰ OC যুগকান্ত বৰা, লগতে মলয় আচাৰ্য যোৰাবাট আউটপোষ্টৰ IC, তেওঁলোকে কি ধৰণেৰে কয়লা মানে হাইকোৰ্টে বন্ধ কৰি থোৱাৰ পিছতো আনি ইয়াত ৰামৰমীয়া ব্যৱসায় চলালে আৰু তেওঁলোকৰ মানে ব্যক্তিগত মুনাফা লুটিলে। এই ঘটনাটোৰ ওপৰত মই যোৱা 23 অক্টোবৰ 2014ত মই এটা হোৱাটছআপ যোগে অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰধান সচিব MVGK ভানু মহোদয়লৈ এখন প্ৰেৰণ কৰিছিলোঁ। নগাঁৱৰ পৰা আহি মই যোৰাবাট থানাৰ ওচৰ পাওঁতে এজন কনিষ্টবলে চিপাহী এজনে কয়লাৰ ট্ৰাকৰ পৰা পইচা লৈ থকা দেখা পালোঁ আৰু মই তেওঁৰ ফটো মৰাৰ লগে লগে কয়লাৰ মানে মানুহজনে আহি কাওঁ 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 গালে যে আমাক সৰু মানুহ ধৰিছে, আপোনালোকে ডাঙৰ নধৰে, এনেকুৱা নধৰে। তেতিয়া মই তাক সুধিলোঁ যে ইয়াত কোন জড়িত। ইয়াত যোৰাবাটৰ IC-ক ফোন কৰিলোঁ, সেইখিনি বাৰু তেওঁ ক'লে যে এইটো SSP কৈছে আৰু গতিকে আমি কি কৰিম এই গোটেই ঘটনাটো। গতিকে SSP কৈছে মানে গতিকে SSP জড়িত আছে যদি SSP কৈছে, আৰু সেই গোটেই ঘটনাখিনি লৈ পেলাই মই হোৱাটছআপ যোগে প্ৰেৰণ কৰিলোঁ। আৰু তাৰপিছত তেওঁলোকৰ সেই তেতিয়া মই গোটেই ঘটনাটো এনকোৱাৰী কৰি গম পালোঁ যে প্ৰতিখন ট্ৰাকৰ পৰা 8,000ৰ পৰা 10,000 প্ৰতিদিনে লোৱা হয় আৰু 200ৰ পৰা 250খন অবৈধভাৱে ট্ৰাক বেলতলা অঞ্চলত প্ৰৱেশ কৰিবলৈ দিয়া হয়, কয়লা ভৰ্তি ট্ৰাক। সেই পইচাটো কালেক্ট কৰে যোৰাবাটত নহ'লে বশিষ্ঠত, এই যোৰাবাট বা বশিষ্ঠত কালেক্ট কৰিব লাগে আৰু প্ৰতিখন ট্ৰাকৰ বিপৰীতে 8,000ৰ পৰা 10,000 টকা জমা দিব লাগে। গতিকে 200ৰ পৰা 250খন যদি দেখা গ'ল যে 200ৰ পৰা 250খন ট্ৰাক যদি আহে তেতিয়াহ'লে মোটামুটি 20 পৰা 25 লাখ টকা আহে, আৰু তাৰ ভিতৰত 5,000কে SSP আনন্দ প্ৰকাশ তিৱাৰীক দিব লাগে, বাকী 3,000 দিছপুৰৰ DSP আৰু বশিষ্ঠ OC আৰু যোৰাবাটৰ IC মাজত ভাগ হয়। সেইটোৱেই হ'ল আছিলে হেৰি। আৰু যেতিয়া মই 23 অক্টোবৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰধান সচিবলৈ এইটো হোৱাটছআপ যোগে প্ৰেৰণ কৰিলোঁ আৰু 23 অক্টোবৰ তাৰিখে এজন এণ্টি কৰাপশ্যন এণ্ড ভিজিলেন্সৰ পৰা এজন DSP মোৰ তালৈ গৈছিল আৰু তেখেতে গোটেই ঘটনাখিনি মোৰ পৰা জানিলে, মানে সুধিলে। মোৰ ষ্টেটমেণ্ট লোৱাৰ পিছত তেওঁ নিজাকে এনকোৱাৰী আৰম্ভ কৰিলে আৰু এই এনকোৱাৰী গোটেই বস্তুটো যেতিয়া তেওঁ দেখিলে যে ঘটনাটো ইটো পিছত সিটো খান্দোতে খান্দোতে সকলোবিলাক তথ্য প্ৰমাণিত হ'ল আৰু যোৱা নৱেম্বৰৰ 12 তাৰিখে গৃহ বিভাগক অসমৰ হেৰিয়াৰ মানে এণ্টি কৰাপশ্যন এণ্ড ভিজিলেন্সৰ পৰা ৰিপৰ্ট ছাবমিট কৰিছে আৰু তাত 10 নম্বৰত উল্লেখ কৰিছে এণ্টি কৰাপশ্যন ৰিপৰ্টটোত প্ৰথম উল্লেখ কৰিছে যে এণ্টি কৰাপশ্যন এণ্ড ভিজিলেন্সৰ ADGP উল্লেখ কৰিছে যে এই 4জন মানে অৰ্থাৎ আনন্দ প্ৰকাশ তিৱাৰী, SSP দিছপুৰৰ DSP সুপ্ৰতিলাল বৰুৱা, বশিষ্ঠৰ OC যোগকান্ত বৰা আৰু মলয় আচাৰ্যক ইমিডিয়েটলি গুৱাহাটী মহানগৰৰ পৰা ৰিমুভ কৰিব লাগে। 2 নম্বৰ পইণ্টটো লিখিছে যে তেওঁলোকে কয়লা মাফিয়াৰ লগত তেওঁলোকৰ সনা পিটিকা থকাটো হয় প্ৰদীপ গুপ্তা, বিনোদ আগৰৱালা, শৰত ওৰফে ভাইটি আৰু ৰাণা বুলি এজন 4জনৰ নাম মানে হেৰি টোটেল 8জনৰ নাম উল্লেখ কৰিছে, কিন্তু মই আপোনাক 4জনৰ নাম ক'ব পাৰিছোঁ, বাকী টোটেল 8জন মানুহ তেওঁলোকৰ ওপৰত ক্ৰিমিনেল কেছ ড্ৰ কৰি পেলাই BIOক কেছ ল'বলৈ দিবৰ কাৰণে তেওঁ অনুৰোধ জনাইছে।
ভিডিও জার্নেলিষ্ট সুশান্ত দাস, সেন্টিনেল নিউজ, গুৱাহাটী।